নমস্কাৰ কি খবৰ আশা কৰোঁ সকলো ভালে আছে মই অন্য এটি মিনি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আহিছোঁ মালিনী থানলৈ এই মন্দিৰভাগত শ্ৰীকৃষ্ণ আৰু ৰুগ্মিণী বিবাহৰ পিছত আগমনৰ কাহিনী জড়িত আছে এই স্থানক লৈ বিভিন্ন লোককথা আৰু কিংবদন্তি প্ৰচলিত আছে ভগৱান শ্ৰীকৃষ্ণই যেতিয়া ৰুগ্মিণীক হৰণ কৰিছিল তেতিয়া এই পাহাৰটোতে জিৰণি লৈছিল আৰু ইয়াতে ভগৱান শ্ৰীকৃষ্ণ আৰু ৰুগ্মিিনীৰ কৃংবদন্তীৰ সৈতে জড়িত বিভিন্ন মূৰ্তি আৰু স্থাপত্যও পোৱা যায় এই স্থাপত্যবোৰে প্ৰমাণ কৰে যে এই মন্দিৰভাগ প্ৰায় ছহেজাৰ বছৰ পুৰণি এভাগ মন্দিৰ বহুতো পৰ্যটকে দৰ্শন কৰিবলৈ আহে এই মন্দিৰভাগত আৰু লগতে প্ৰাকৃতিক পৰিৱেশো বহুতো মনোৰম পিছে এই মন্দিৰভাগ ইয়াতে শেষ হোৱা নাই আৰু ওপৰলৈ আহিলে ৰুগ্মিনী মন্দিৰ আছে এইভাগ হৈছে ৰুগ্মিণী মন্দিৰ য'ত নেকি ভগৱান শ্ৰীকৃষ্ণ আৰু ৰুগ্মিনীয়ে এৰাতি আছিল বুলি কোৱা হয় আজিলৈ ভিডিঅ'টো ইমানেই আছিল আগৰ ভিডিঅ'টোত কমেণ্ট কৰা আৰু ছাবস্ক্ৰাইব কৰি লাইক কৰাসকলৰ নাম মেনশ্যন কৰিম বিমলা চেত্ৰী নায়ামী মিলি গোপাল ফৰেক্স বিদিশা দত্ত নেক্সট আপোনাৰ নামো উল্লেখ কৰিম চেনেলটো ছাবস্ক্ৰাইব কৰি লাইক কমেণ্ট শ্বেয়াৰ এটা কৰি দিয়ক আজিলৈ আহিছোঁ আকৌ লগ পাম অন্য এটি ভিডিঅ'ৰ সৈতে বাই